Hey guys, good evening. Aaj video to moi enedore start korisu aro eya dekhisana plate dhuniya ke hojai lisu sa logote ase eya jalpi aro lalmohon aro logot asa singora aro garam garam eya hose alu sob aro bahut dhuniya ke plate kikhon moi hojai lisu aro kihor kane moi plate kikhon hojaisu nichoy gom pabo video to continue koribo aro eta nichoy gom pabo jehetu puja botor egote ke video to ekebare bole ke sarigibo aro eta alohi ahi pai gol hia alohi mane on bele kono no hoy amar ya ama motto hota hise এতিয়া জেলপি খাই আছে চাহ দিছো সবকে এফালে মুখখন এবাৰ এবাৰ দেখাই দিয়া আৰু দেই পূজা বুলি আহিছে আৰু এতিয়া বাইকৰ ঘৰ গোটেইকেইটা এইকেইটা এতিয়া যি পাইছো চাহ এটা দিছো যিহেতু এতিয়া আমিও পূজা চাবলৈ যাবলৈ ওলাইছো সিহঁতো আহিছে পূজা চাব আৰু মৃত্যুঞ্জয় মন্দিৰটো চাব আমাৰ কেম্পতো চাব চ' যিমানখিনি পাইছো সেনেকে দিছো আৰু খুৱাইছো আৰু সিহঁতক আৰু যাতে কোনোৱে বেয়া নাপায় আৰু দেই আলহী পঠালো পঠাই মেলি এতিয়া আমিও ইয়াৰ ৰেডি হৈ গ'লো আৰু এতিয়া আমি সকলো ৰেডি এতিয়া যাওঁ দুৰ্গা পূজা চাবলৈ আৰু এতিয়া চব ৰেডি পূজা কাপোৰ চব লগাই লগাই লৈছে এইফালে আমাৰ মানুহ ৰেডি ৰেডি আৰু এতিয়া যাওঁ কি কৰোঁ কি নকৰোঁ দেখাম বাৰু যিমানখিনি পাৰোঁ অলপ অলপকৈ বাকী এতিয়া যাওঁ আৰু আজি এতিয়া স্বামী মোৰ হাতত গৈ থাকোঁ আৰু এতিয়া আহি পালোঁ দুৰ্গা মণ্ডপ আহি পেলাই এতিয়া আমি আৰতি চাই আছোঁ যিহেতু আজি আৰতি কম্পিটিশ্যন আছে আৰু এইফালে চলিয়ে আছে আৰতি কম্পিটিশ্যন অহা অলপমান দেৰি হ'ল ঘৰত যিহেতু আলহী আহিছিলে ভাইটিহঁত চ' সেইকাৰণে অলপমান অহা দেৰি হ'ল আৰু আজি যথেষ্টখিনি মানুহ হৈছে বহুত বেছি ভাল লাগিছে গোটেই পেণ্ডেলটো ভৰি পৰিছে আৰু অলপমান আপোনালোকৰ লগতো মই আৰতি শ্বেয়াৰ কৰিছোঁ তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো শেষলৈকে এয়া আৰতি চলি আছে আৰু ভিডিঅ'টো মই ষ্টাৰ্ট কৰিলোঁ কিন্তু মই স্বাগতমটো জনোৱাই নাই চ' স্বাগতম জনাইলোঁ আপোনালোকক মোৰ ভিডিঅ'টোলৈ গুড ইভিনিং নমস্কাৰ স্বাগতম জনাইছোঁ অন্য নতুন ভিডিঅ'লৈ আৰু এতিয়া সাজি কাচি এয়া ওলালোঁ আৰু যিযোৰ কাপোৰ পূজাত লৈছিলোঁ আজি নৱমী দিনা এয়া পিন্ধি কৰি লৈছোঁ আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু আজি আমাৰ ঘৰলৈ আহিছে আমাৰ যাত্ৰাই হয় পূজা চাব আহিছে এয়া মোৰ একদম অতিতকৈ মৰমৰ জেঠাই হয় জেঠাই আহিছে পূজা চাব আৰু এতিয়া আমি জেঠাইক দেখাব যাওঁ পূজা আৰু কি পাৰোঁ দেখাম আৰু ভাবিছোঁ আজি দুখনমান মণ্ডপত চাবলৈ যাম বাহিৰত যদি পাৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেতিয়াহ'লে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব আৰু আমাৰ ইয়াৰ মুনু আজি গাভৰু হৈ গ'ল চুইদাৰ লগালে আছে মানুহ লেহেংগাৰ তুলিকা আৰু সেই আমাৰ ঢোল সেয়া ঢোল একদম পিষ্টল লৈ লৈছে লগত আৰু একদম এতিয়া ওলাই কৰি ৰেডি এতিয়া যাওঁ মণ্ডপত বাকী যিমান পাৰোঁ সিমানখিনি মই দেখাই থাকিম ভিডিঅ'টো চাই থাকিব সেইফালেকে আৰু আমাৰ মণ্ডপত যাম বুলি ভাবিছিলোঁ কিন্তু যোৱা নহ'ল ডাইৰেক্ট আমি আহিলোঁ বামুণী যিখন পূজা মণ্ডপ আছে তাতে আহিলোঁ আমি চাবলৈ আৰু আপোনালোককো অলপমান দেখাই দিছোঁ আৰু এয়া হৈছে বৰবাৰীৰ বামুণী সাৰ্বজনীন পূজা মণ্ডপ আৰু যিটো মণ্ডপ এয়া মাৰ্বল পাথৰেদিয়ে বনোৱা হৈছিলে চ' আপোনালোকৰ লগতো অলপমান মই শ্বেয়াৰ কৰিলোঁ যিহেতু মই কৈছিলোঁ দুখনমান পূজা মণ্ডপ মই চাবলৈ যাম আৰু গ'লে আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিম সেইকাৰণে মই আপোনালোকৰ লগতো অলপমান শ্বেয়াৰ কৰিলোঁ আৰু বহুত ধুনীয়াকৈ এয়া সজাই তুলিছে পূজা মণ্ডপটো নিশ্চয় আপোনালোকে চাই ভাল পাব আৰু মোৰো বেছি ভাল লাগিলে সেইকাৰণে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আমি আছোঁ বৰবাৰী দুৰ্গা মন্দিৰ আৰু যিটো এয়া মাৰ্বল পাথৰে বনোৱা আৰু এইভাগে বহুত ধুনীয়াকৈ সকলোখন মই দেখাই দিছোঁ অঁ ঢোলৰ মানত ধৰি দিয়া সেইটো আমি আহিছোঁ আৰু লগতে আপোনালোকক ইমান দেখাই দিছোঁ মৃত্যুঞ্জয় মন্দিৰ আৰু আপোনালোকক অলপ অলপকৈ দেখাম বুলি কৈছিলোঁ যিহেতু আৰু সেইফালে মই আহিলোঁ এতিয়া মৃত্যুঞ্জয় মন্দিৰৰ দুৱাৰ বন্ধ হৈ আছে বৰ্তমান এইফালে মই জেঠাই জেঠাই এতিয়া মৃত্যুঞ্জয় মন্দিৰ দেখাই আনিলোঁ জেঠাই এখন আছিলে
কিন্তু ভিতর সোমাব নোৱাৰিলে আৰু ন আৰু আজি মানুহ বহুত কম যিহেতু দুৰ্গা পূজা সকলো গৈ আছে ফুৰিবলৈ আৰু আমাৰ হাজৰিকা মুড অফ হৈ আছে অলপমান মানে ফুটা মোজা লগা হ'ল দুইটাই হোটেলতে লাগি দিলোঁ এইফালে আমাৰ হাজৰিকা গৈ আছে আৰু বামুণীৰ পূজা মণ্ডপৰ পৰা আমি ওলাই দিলোঁ আৰু এতিয়া আহিলোঁ মহামৃত্যুঞ্জয় মন্দিৰত পূজা চাবলৈ আৰু এই মহামৃত্যুঞ্জয় মন্দিৰৰ ৰাতিৰ দৃশ্য খুব ধুনীয়া এটা দৃশ্য লাইটখিনি এনেদৰে যিহেতু ওলমাই দিছে ইয়াৰ দৃশ্যটো অতি অপূৰ্ব হৈ পৰিছে আৰু চাৰিওফালৰ পৰিৱেশটো বহুত ধুনীয়া আৰু আজি মানুহ কম যিহেতু আমি আহি পোৱাতে অলপমান দেৰি হ'ল চ' সেইকাৰণে মানুহ হয়তো কম হ'ব পাৰে আৰু এয়া হৈছে মহামৃত্যুঞ্জয় মন্দিৰৰ পূজা মণ্ডপ ভাগ আৰু এয়াও বহুত ধুনীয়াকৈ সজাই তুলিছে আৰু মণ্ডপভাগৰ ভিতৰলৈ যোৱা নহ'ল আঁতৰৰ পৰাই মই আপোনালোকক অলপমান দেখাবলৈ চেষ্টা কৰিলোঁ চাব আহিলোঁ আহি এতিয়া হোটেলত সোমাইছোঁ চাই পেলাই এয়া মোৰ এজন ছাবস্ক্ৰাইবাৰ পাইছোঁ ভাল লাগিছে মাতি দিয়াৰ কাৰণে ভাল লাগে মোৰ ভাল লাগিছে আৰু আৰু এতিয়া খাবলৈ লৈছোঁ চাওমিন যিহেতু পূজা বতৰ চাওমিন খাই খুব বেছি ভাল লাগে চ' সেইকাৰণে চাওমিন খাবলৈ বহিছোঁ আৰু বেকগ্ৰাউণ্ডত যিহেতু মিউজিক চলি আছে হয়তো কপিৰাইট লাগিব পাৰে সেইকাৰণে মই চাইলেণ্ট কৰি দিলোঁ আৰু অলপমান মনটো বেয়া যিহেতু মিষ্টাৰৰ লগত অকণমান থোটা মোজা লগা হ'ল আৰু সেইকাৰণে এনেকৈ মই ভিডিঅ'টো বনালোঁ আৰু ভিডিঅ'টো চাই থাকক আৰু এজন মই ছাবস্ক্ৰাইবাৰক লগ পাইছোঁ একেবাৰে কণমানি ছাবস্ক্ৰাইবাৰ চাই নিশ্চয় আপোনালোকে ভাল পাব ভিডিঅ'টো চাই থাকক সেইফালেকে চাব আহোঁতে আৰু এজনী ইয়াত টিকলি পাইছোঁ মৰম লগা আৰু তাইও মোৰ ইউটিউব চেনেল চাই কেনেকুৱা লাগে ভাল লাগে থেংক ইউ ভাল লাগিলে লগ পাই নে যাওঁ গাড়ীলৈ যিহেতু টাইম বহুত হৈ গৈছে ঘৰলৈ যাব লাগে কালিলৈ যিহেতু দশমী দশমী এতিয়া আহিব লাগিব তাৰ কাৰণে এতিয়া সোনকালে যাওঁ আৰু যিমানখিনি পাৰিলোঁ দেখাই দিলোঁ আৰু এতিয়া বৰ্তমান মৃত্যুঞ্জয় মন্দিৰতে আছোঁ আৰু এতিয়া যাওঁ আৰু গাড়ীলৈ তাৰপিছতে একেবাৰে ঘৰত গৈ লগ পাই আছোঁ পূজা চাই আহি এতিয়া আমি ঘৰ পালোঁহি এফালে এতিয়া ভাত বাঢ়ি লৈছোঁ এতিয়া চবে ভাত খাত বহিছোঁ এইফালে আমাৰ জেঠাই বহিছে ভাত খাবলৈ এইফালে আমাৰ মুনু হওক এইফালে হাজৰিকা হওক জলকীয়া দিছোঁ চাইতে আৰু এতিয়া সময় 11:00 বাজি গ'ল আৰু ভাতটো খাই লওঁ আৰু আজি ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় মাগিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু হাতখন মৈয়া ভাত খানি দিয়া ধুনক লাগিয়ে আছে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট আৰু যিসকলে মোৰ ইউটিউব চেনেল চাই দেখি পেলাই যেতিয়া মোক মাতষাৰ দিয়ে খুব বেছি ভাল লাগে আৰু আজি মোক তেনেকৈ যিসকলে দেখিছে মাতষাৰ দিছে ভাল লাগিছে চ' তেওঁলোককো মোৰ ফালে বহুত বহুত ধন্যবাদ দিছোঁ যিহেতু তেওঁলোকে মোক ইমানখিনি সময় দিয়াৰ কাৰণে আৰু মোক দেখি মাতাৰ কাৰণে তেওঁলোকক বহুত বহুত ধন্যবাদ